Hello বন্ধুসকল, ওয়েলকাম টু ব্যাক মাই ইউটিউব চ্যানেল SRK Vlogs TV। আমি আজি এটা ব্যতিক্ৰমী কামত ওলাইছো যাবলৈ। সো গৈ আছো এতিয়া আমি অন দা ওয়ে। আমি আজি মঙ্গলদৈ, আমাৰ দৰং জিলাৰ মঙ্গলদৈ যিবিলাক জায়গা মানে আপোনাৰ বানপীড়িতত মানে ভুগি আছে তাৰে কিছুমান লোকক আমি অলপমান যিখিনি আমাৰ সামৰ্থ্য যিখিনি পাৰো সেইখিনি বস্তু আমি অলপমান দিবলৈ গৈ আছো। আমি য'ত যেনেকৈ যি পাৰো সেইখিনি লৈছো আমি গৈ আছো এতিয়া। এই আমি মোৰ লগত আছে মোৰ বন্ধু আবিদ আৰু মোৰ সৰু ভাইটি বাবু। আমি বস্তুখিনি লৈ গৈ আছো এতিয়া। আমি অন দা ওয়ে গৈ আছো। তো আমি যাই গৈ কিনে বাকীখিনি পৰিস্থিতিখিনি আপোনালোকক দেখুৱাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু আমি বস্তুখিনি ডিষ্ট্ৰিবিউট কৰিম। গোটেইখিনি আপোনালোকে ইউটিউব চেনেলত চাই থাকিব। ধন্যবাদ। আমি এইবোৰ খোৱা খাদ্য লৈ গৈ আছো। মঙ্গলদৈ যিখিনি এৰিয়াত আপোনাৰ বানপানী হৈছে, মানুহখিনি বহুত প্ৰব্লেমত আছে, তেওঁলোকক আমি এইখিনি বস্তু দিব যাব ওলাইছোঁ। মই কেমেৰাটো বেক কৰি আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকিব। আপোনাৰ এইবিলাক বন আছে, ব্ৰেড আছে, লগত বিস্কুট চব আনিছোঁ। যিখিনি পাৰোঁ আমাৰ নিজৰ পাৰ্চনেল মানে পকেট মানি যিখিনি হয় সেইখিনি দি আমি কৰিছোঁ। কোনো ডনেশ্যনৰ পৰা নহয়, আমাৰ নিজৰ পাৰ্চনেল ফাণ্ডৰ পৰা কৰিছোঁ। মঙ্গলদৈ পাওঁ হৈছোঁৱে। মঙ্গলদৈ দৰং জিলা পুলিচ ৰিজাৰ্ভ পাইছোঁ আমি।